নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি এই চেনেলৰ ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে এইটো মই লিখি ৰাখিছোঁ ওৱান লেম্প কণ্ট্ৰল ফ্ৰম টু প্লেচেছ উইথ ওৱান ৱে ছুইচ মানে দুটা ওৱান ৱে ছুইচৰ সহায়ত এইটো আপোনালোকে দেখিছে এইটো মই ওৱান ৱে ছুইচ এটা এইটো দেখিছে ওৱান ৱে ছুইচ যেটো আপোনালোকে সৰ্বসাধাৰণ ঘৰত ইলেক্ট্ৰিকৰ কানেকশ্যনত ব্যৱহাৰ কৰে তেনেকুৱা ওৱান ৱে ছুইচ দুটা আৰু এটা লাইট কি ধৰণে কানেকশ্যন কৰা হয় আজি আমি এটো শিকিম এনেকুৱা ধৰণৰ কানেকশ্যন ভাড়াতীয়া আৰু মালিক পক্ষৰ মাজত এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ কানেকশ্যন কৰা হয় কাৰোবাৰ ঘৰত ভাড়া ঘৰ আছে বা মালিকো আছে লগতে তেনেকুৱা ধৰণৰ কানেকশ্যনত ইলেক্ট্ৰিকৰ কানেকশ্যন তেনেকুৱা ধৰণৰ কামত কৰা হয় ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেই কথাখিনি ভালদৰে বুজি পায় আৰু চেনেলটোলৈ যদি প্ৰথম আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব এই ভিডিঅ'টো লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ আত্মীয়ৰ মাজত শ্বেয়াৰ কৰি দিব আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ কাৰণে মই এটা সাৰ্কিট ডায়াগ্ৰাম বনাই ৰাখিছোঁ যেটো ইলেক্ট্ৰিকৰ কানেকশ্যন কৰা হয় এটা সাৰ্কিট ডায়াগ্ৰাম বনোৱা হয় এই দুটা ওৱান ৱে ছুইচ আৰু এটো লেম্প এই ৰঙা য'ত দেখিব হেতু ফেজ আৰু এই কোলাটো নিউট্ৰেল এই ৰঙা ফেজ লাইনটো আহি সুইচৰ তলৰ পইণ্টত লাগিছেহি আৰু এই প্ৰথম সুইচৰ তলৰ পইণ্টৰ পৰা দ্বিতীয় সুইচৰ তলৰ পইণ্টলৈ যেটো আমি কমন কৰি ফেজডাল ৰাখিছোঁ আৰু ওপৰ পইণ্ট দুটাও আমি তেনেকৈ দুইটা সুইচৰ ফেজ লাইনটো দি কমন কৰি ৰাখিছোঁ আৰু 2 নম্বৰ সুইচৰ ওপৰ পইণ্টটো পৰা এই লেম্পলৈ ফেজ লাইনডাল লগাইছোঁ আৰু নিউট্ৰেলটো এই লেম্পত লগাইছোঁ নিউট্ৰেল কানেকশ্যন কেতিয়াও আমাৰ সুইচত কৰা নহয় এতিয়া আমি প্ৰ্যাকটিক্যালি গোটেই কানেকশ্যনটো কৰি চাম তেতিয়া ভালদৰে আপোনালোকে বুজি পাব যে এটা লেম্প দুটা সুইচৰ সহায়ত কি ধৰণে কানেকশ্যন কৰা হয় এনেকুৱা ধৰণৰ মই টু ৱে সুইচৰ সহায়ত কানেকশ্যন কৰি দেখুৱাইছোঁ সেইটো যদি ভিডিঅ' চোৱা নাই এই ভিডিঅ'ৰ এণ্ড স্ক্ৰীনত মই টু ৱে সুইচৰ সহায়ত কি ধৰণে কানেকশ্যন কৰা হয় সেই ভিডিঅ'টোৰ লিংক আজি এণ্ড স্ক্ৰীনত দি দিম আপোনালোকে গৈ চাই ল'ব পাৰিব আহক এতিয়া আমি প্ৰ্যাকটিক্যালটো কৰি চাওঁ আহক এতিয়া আমি প্ৰ্যাকটিক্যালটো শিকি লওঁ প্ৰ্যাকটিক্যালৰ মই কানেকশ্যনটো অলৰেডি কৰি ৰাখিছোঁ কি ধৰণে কৰিছোঁ এবাৰ দেখুৱাই দিওঁ তাৰপিছত কানেকশ্যনটো শুদ্ধ হৈছে নে নাই কাৰেণ্ট দি চেক কৰি চাম এই দুটা সুইচ এইটো প্ৰথম সুইচ আৰু এইটো দ্বিতীয় সুইচ আৰু এইটো লেম্প সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে এই সুইচৰ যেটো এইটো সাপ্লাই লৈছোঁ এই মেইন ফেজডাল আহি এই সুইচৰ আপোনালোকে দেখিছে এই তলৰ পইণ্টত এইটো কানেকশ্যন পাইছে এই তলৰ পইণ্টত মেইন ফেজডাল আহি পাইছে আৰু ইয়াৰ তলৰ পইণ্টৰ পৰা ইয়াৰ তলৰ পইণ্টৰ লগত এইটো কানেকশ্যন কৰিছোঁ এইটো ইয়াৰ তলৰ পইণ্ট আপোনালোকে দেখিছে আৰু ইয়াৰ ওপৰ পইণ্টৰ লগত ইয়াৰ ওপৰ পইণ্টটো যেটো কানেকশ্যন কৰিছোঁ সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে এইটো আপোনালোকে দেখিছে এই ওপৰ পইণ্টৰ পৰা এই ৱাইৰডাল আহি ইয়াৰ ওপৰ পইণ্টৰ লগত কানেকশ্যন পাইছে আৰু ইয়াৰ ওপৰ পইণ্টৰ পৰাই এই লেম্পটোলৈ আপোনাৰ এটা ফেজ লাইনটো গৈছে এটো দেখিছে এটো এই ফেজ লাইনটো এই সুইচৰ পৰা গৈ ইয়াৰ হোল্ডাৰৰ এটা পইণ্টত ফেজ লাইনটো লাগিছে আৰু আনটো পইণ্টত নিউট্ৰেল লাগিছে সুইচত আমি নিউট্ৰেল লগোৱা নাই এটা কানেকশ্যনটো দি চাওঁ শুদ্ধ হৈছে নে নাই এই সুইচটো দিছোঁ দিয়াৰ লগে লগে এই লাইটটো জ্বলিছে আকৌ আমি এই সুইচটো বন্ধ কৰিছোঁ বন্ধ কৰাৰ পিছত আকৌ এইটো লাইট দিছোঁ এই লাইটটো জ্বলিছে যিজনে ভাড়াতীয়াই হওক বা মালিকেই হওক যিজনে লাইটটো বা সুইচটো দিয়াৰ পিছত তেখেতে আকৌ অফ কৰিব লাগিব যদি তেখেতে এই লাইটটো দিছে দিয়াৰ পিছত আকৌ এখেতে অন অফ কৰিব নোৱাৰে যেতিয়া আকৌ এখেতে অফ কৰিব লাগিব লাইটটো তাৰপিছতহে আকৌ পুনৰ ইজন মানুহে দিব পাৰিব এনেকুৱা ধৰণৰ কানেকশ্যন ভাড়াতীয়া বা মালিক পক্ষৰ মাজত কৰা হয় এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ঘৰতে অতি সহজে কৰি ল'ব পাৰিব আশা কৰোঁ এতিয়া বুজি পালে কি ধৰণে এটা লেম্প দুটা সুইচৰ সহায়ত কানেকশ্যন কৰা হয় আপোনালোকে এতিয়া বুজি পালে যে দুটা ওৱান ৱে সুইচৰ সহায়ত কি ধৰণে এটা লেম্প কানেকশ্যন কৰা হয় এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ভাড়া ঘৰ থাকিলে অতি সহজে কৰি ল'ব পাৰিব এনেকুৱা ধৰণৰ কানেকশ্যন ঘৰতে কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান নমতাকৈ আপোনালোকে নিজে কৰি ল'ব
পাৰিব তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ